নিশ্চিতভাৱে আমি অসমৰ মানুহে বহুদিনৰ পৰা আশা কৰিছিলোঁ যে চৰাইজয়ে দৈয়ে বিশ্ব ঐতিহ্যত স্থান পাওক আৰু দীঘলীয়া প্ৰচেষ্টাৰ অন্তত আমি স্থান পাইছোঁ কিন্তু আপোনালোকেও সকলোৱে দেখিছে যে বিশ্ব ঐতিহ্য হোৱাৰ সমান্তৰালভাৱে এতিয়া বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা টুৰিষ্টসকলে পৰ্যটকসকলে ইয়াত স্থান টুকুৰা চাবলৈ আহিব এতিয়া আজি আমি আহি থাকোঁতে যিটো ধোদৰ আলি ধোদৰ আলিৰ যিটো অৱস্থা আমি বিশ্বৰ অতিথিক আগমন ঘটাৰ আগে আগে আমি আমাৰ আদৰণি পৰ্বটো সম্পূৰ্ণ কৰিব লাগিব আৰু সেইকাৰণে মই ভাবোঁ যে বিশেষকৈ আনুসংগিক যিখিনি উন্নয়নৰ কাম আছে ধোদৰ আলিকে প্ৰমুখ্য কৰি এতিয়া যোৰহাট এয়াৰপৰ্টৰ পৰা ডিব্ৰুগড় এয়াৰপৰ্টৰ পৰা ইয়ালৈ যিখিনি যাতায়তৰ ক্ষেত্ৰত ল'বলগীয়া ব্যৱস্থা আৰু অন্যান্য যিখিনি আনুসংগিক কথা অন্য টুৰিষ্ট স্পটবিলাকত আছে সেই কথাখিনিত মই ভাবোঁ যে চৰকাৰৰ দায়িত্ব আছে আৰু আমিও অসম কংগ্ৰেছৰ ফালৰ পৰা সিদ্ধান্ত লৈছোঁ যে গোটেই দেশত যিমানবিলাক আমাৰ প্ৰদেশ কংগ্ৰেছ কমিটি আছে আমাৰ সাংসদসকল আছে আমাৰ বিদেশত বসবাস কৰা ভাৰতীয় নাগৰিকসকলক একত্ৰিত কৰিবৰ কাৰণে আমাৰ এটা অ'ভাৰচীজ সংগঠন আছে সকললৈকে আমি দুয়োজনেও চিঠি লিখিম দেৱৱত শইকীয়া ডাঙৰীয়াৰ মই যাতে আমাৰ অসমৰ ঐতিহ্য বুৰঞ্জী পুৰাতাত্বিক সমলখিনি অধ্যয়ন কৰিবৰ কাৰণে চাবৰ কাৰণে দেশ আৰু বিদেশৰ পৰ্যটকসকল যাতে আহিবৰ কাৰণে কিছু হ'লেও তেওঁলোকক ইনফৰ্মেশ্যন আমিও আমাৰ বাবেকে দিবলৈ চেষ্টা কৰিম আৰু লগতে মই এই কথাও নিশ্চয় ক'ব লাগিব যে দুহেজাৰ চৈধ্য চনত এতিয়া আমাৰ চৰকাৰ থাকোঁতে তৰুণ গগৈ ডাঙৰীয়াৰ নেতৃত্বত যি পঞ্চাছ কোটি টকা দিয়া হৈছিলে সেইখিনি কি হ'ল কি নে আমি ভালকৈ কোনো নাজানো কিন্তু এতিয়া আমি চবেই দেখিছোঁ যে বহুত কাম বাকী আছে পৰ্যটকসকল আহি পেলাই আৰু যিটো এটা পৰিৱেশ ইয়াত পোৱাটো আমি সকলোৱে আশা কৰোঁ সেই পৰিৱেশটো নিৰ্মাণ কৰিবৰ কাৰণে চৰকাৰে তৎকালীনভাৱে যাতে ব্যৱস্থা লয় তাৰ কাৰণে আমাৰ সাংসদসকলৰ দায়িত্ব আছে মই বিশেষকৈ লোকসভা আৰু ৰাজ্যসভাৰ প্ৰতিগৰাকী সাংসদক অনুৰোধ জনাম আমি লিখিতভাৱেও অনুৰোধ কৰিম যাতে তেখেতসকলেও এটা একত্ৰিত সবল নেতৃত্ব লৈ পেলাই আমাৰ এই চৰাইদেউক বিশ্ব ঐতিহ্য ঘোষণা কৰা পিছৰ কামখিনি যাতে সম্পূৰ্ণ কৰে সেইখিনি কাৰণে আমি তেখেতসকলকো আনুষ্ঠানিকভাৱেও পত্ৰ লিখিও অনুৰোধ জনাম বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ যি স্বীকৃতিকালা তাত আপুনি কৃষিত্ব কাক দিব বিচাৰিব ছাৰ প্ৰথম কৃতিত্বটো আপুনি দিব লাগিব সেই সময়ৰ আহোম ৰাজত্বৰ যিটো তেখেতসকলৰ পৰম্পৰা আৰু এনেকুৱা শক্তিশালী বিজ্ঞানসন্মত পৰম্পৰা যে আজিৰ পৰা কেইশ বছৰ আগতে ষ্ট্ৰাকচাৰটোৰ ওপৰত মাটি দি থোৱাৰ পাছতো আজিও অক্ষুন্ন আছে গতিকে আমাৰ জাতিটোৰ যিটো বৈজ্ঞানিক দৃষ্টিভংগী আছিলে যিটো সৃষ্টিশীলতা আছিলে সেই কথাখিনিক আমি বাদ দি পেলাই কেৱল ৰাজনৈতিকভাৱে কথাখিনি যদি বিশ্লেষণ কৰোঁ মোৰ মতে ভুল হ'ব আৰু ইতিমধ্যে আমাৰ বিৰোধী দলৰ প্ৰতি তথ্য সহকাৰে সংবাদ মাধ্যমত কৈছে যে তৰুণ গগৈ ডাঙৰীয়া সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকী তেখেতসকলৰ এটা ধাৰাবাহিক প্ৰচেষ্টা এই ক্ষেত্ৰটোত যে আছে সেইটোতো আমি সকলোৱে কৈছোঁ শেহতীয়াকৈ আৰু এটা কথা চৰ্চা চলিছে যে বিশ্ব ক্ষেত্ৰত যি স্বীকৃতিকালয় চৰাইদেউ মৈদানে ইয়াত কিন্তু সিমান নিধাৰণ একেলগে হোৱা নাই দুয়োখন জিলাৰ মাজত এটা বিতৰ্কৰ সূচনা হৈ আছে শিৱসাগৰ চৰাইদেউ জিলাৰ মাজত এই ক্ষেত্ৰত আপুনি কিবা ক'ব নেকি চৰকাৰৰ সৈতে আমাৰ অসমত বহুত তেনেকুৱা যিখিনি আমাৰ মূল মূল ঠাই মাধৱদেৱৰ জন্মস্থানৰ কথা কওক এনেকুৱা আছে বিতৰ্ক কিন্তু মই ভাবোঁ যে সেইটো বৰ ডাঙৰ কথা নহয় আমাৰ স্থানীয় জিলাখনৰ যিসকল নেতৃস্থানীয় ব্যক্তি আছে তেখেতসকলে গঠনমূলক চিন্তা চৰ্চা আৰু আলোচনাৰ মাজেদি চৰকাৰক যদি এটা সুস্থিৰ পৰামৰ্শ দিব পাৰে চৰকাৰে নিশ্চয়তো বিবেচনা কৰিব মই আজি আমাৰ ইয়াৰ স্থানীয় বিধায়ক তথা আমাৰ দলৰ নেতা দেৱবত শইকীয়া ডাঙৰীয়াকো কথা পাতিছোঁ মই ভাবোঁ যে তেখেতকো যদি আস্থাত লয় তেখেতৰ সৈতে কথা পাতি মই যিখিনি বুজিছোঁ যে এই সমস্যাটোৰ সমাধান আছে গতিকে নিৰ্বাচিত প্ৰতিনিধি হিচাপে আৰু ৰাইজ যিসকল আগশাৰীৰ সচেতন ৰাইজ তেখেতসকল একেলগে বহিলে সমাধান ওলাব জানিব পাৰিছো চৰকাৰী চিকিৎসালয়সমূহত মাছ ইয়াত নকওঁ চাওক কালিও মই কৈছোঁ যে আমাৰ চৰকাৰী চিকিৎসালয়ত যদি একেবাৰে সঁচা কথা ক'বলৈ যে আচলতে আজিকালি কোন যায় যিখিনি সৰ্বসাধাৰণ ৰাইজখিনি যায় বাকীখিনি মানুহে পোনপটীয়া ততাতৈয়াৰ সুবিধা বিচাৰি নাৰ্ছিং হোমলৈ গুচি যায় কিন্তু এই হস্পিটেলবিলাকত যিকেইখন আঁচনি প্ৰৱৰ্তন কৰা হৈছিলে বা যিকেইটা আঁচনি চলি আছিলে তাৰো এশ শতাংশ লাভালাভ কেতিয়াও ৰাইজে পোৱা নাই প্ৰেছক্ৰিপশ্যনত ডক্টৰে যিখিনি দৰৱ লিখি দিয়ে আমি বহুত ইয়াত ভুক্তভোগী মানুহ আছে চবেই জানে যে থাৰ্টি ফৰ্টি পাৰ্চেণ্ট ওপৰৰ দৰৱ গভৰ্ণমেণ্ট হস্পিটেলে কেতিয়াও ৰোগীজনক দিব নোৱাৰে বাকী দৰৱ ফাৰ্মাচীৰ পৰা কিনিবলগীয়া হয় এতিয়া সেইখিনি ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীয়ে যিটো সিদ্ধান্ত ল'বলৈ গৈ আছে ইয়াৰ পৰা প্ৰথম কথাটো হৈছে যে চৰকাৰ আৰ্থিকভাৱে যে দেউলীয়া হৈছে চৰকাৰে যে সাধাৰণ মানুহৰ কাৰণে চিন্তা কৰিব পৰা শক্তি নাইকিয়া হৈছে সেইটো প্ৰমাণ হৈছে দ্বিতীয়তে কেন্দ্ৰীয় চৰকাৰৰ অসম চৰকাৰৰ যিটো দায়িত্ব সেই দায়িত্বৰ পৰা তেওঁলোকে ৰেহাই ল'ব বিচাৰিছে আৰু আওপকীয়াকৈ নাৰ্ছিং হোমলৈ যাবৰ কাৰণে সৰ্বসাধাৰণ ৰাইজক বাধ্য কৰিছে এতিয়া কেইদিনমানৰ আগতে এখন চিনেমা চলি আছে এতিয়া অসমত এই বিদুৰ ভাই বিদুৰ ভাই যিসকলে চাইছে ময়ো আজি দুদিনৰ আগতে পৰিয়াল লৈ পেলাই চাইছিলোঁ নাৰ্ছিং হোম আৰু চৰকাৰী হস্পিটেলৰ প্ৰকৃত যিটো অৱস্থা সেইটো বিদুৰ ভাই নাচালে কোনো ভালকৈ বুজিব নোৱাৰিব আৰু বিদুৰ ভাই চালে অসমৰ প্ৰতিগৰাকী সৰ্বসাধাৰণে বুজিব যে নাৰ্ছিং হোম আৰু স্বাস্থ্যকেন্দ্ৰ বা গভৰ্ণমেণ্ট হস্পিটেলৰ মাজত পাৰ্থক্য আৰু সমস্যা আৰু ৰাইজৰ অৱস্থা কি সেইকাৰণে আমাৰ ৰাহুল গান্ধী ডাঙৰীয়াই কৈছে যে আমি চক্ৰবিহুত সোমাই পৰিছোঁ মই ভাবিছোঁ বিদুৰ ভাইতে ধুনীয়াকৈ সেই গোটেই হস্পিটেলৰ চক্ৰবিহুটো খুব ধুনীয়াকৈ দেখুৱাইছে সেইকাৰণে মই ভাবোঁ যে ৰাইজেও চিন্তা কৰাৰ সময় আৰু চৰকাৰে নোৱাৰে চৰকাৰে আচলতে হাত দাঙি দিছে পোনপটীয়াকৈ ক'বলৈ গ'লে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হাত দাঙি দিছে